আমচু নেতা লোহিত হুসেইনৰ হত্যাকাৰী গ্ৰেপ্তাৰৰ দাবীত সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন চমুকৈ আমচুৰ শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত বুধবাৰে দিনৰ 11:30 পৰা ঢেকিয়াজুলি ৰাজহচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰে। চাম্পুপাৰা আঞ্চলিক সমিতিৰ সাধাৰণ সম্পাদক লোহিত হুসেইনক যোৱা 16 নৱেম্বৰ তাৰিখে দুৰ্বৃত্তই চোকাষ্টৰে আক্ৰমণ কৰি হত্যা কৰিছিল। হত্যাকাৰী কৰায়ত্ত কৰাৰ দাবীত আমচুৰ দক্ষিণ কামৰূপ জিলা সমিতিয়ে অহৰহ গণতান্ত্ৰিক আন্দোলন কৰাৰ পিছতো আজিলৈকে জিলা আৰক্ষী প্ৰশাসনে হত্যাকাৰীক কৰায়ত্ত নকৰিলে। হত্যাকাৰীক কৰায়ত্ত কৰাৰ লগতে দুৰ্ভগীয়া পৰিয়ালটোক ন্যায় প্ৰদানৰ দাবীত সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত আমচুৰ শোণিতপুৰ জিলা সমিতিৰ সভাপতি আফতাব ৰহমান খণ্ডকাৰৰ নেতৃত্বত বুধবাৰে 11:30 পৰা 12:30 ঢেকিয়াজুলি চক্ৰ বিষয়া কাৰ্যালয়ৰ সন্মুখত এক মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰি বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তাল কৰে। উক্ত কাৰ্যসূচীত আমচুৰ কেন্দ্ৰীয় উপসভাপতি নজৰুল ইছলাম মিৰ্ধাৰ লগতে কেন্দ্ৰীয় জিলা আৰু কেইবাখনো আঞ্চলিক সমিতিৰ বিষয়াবিয়া উপস্থিত থাকে। সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন দক্ষিণ কামৰূপ জিলা সমিতিৰ অন্তৰ্গত চাম্পুপাৰা আঞ্চলিক সমিতিৰ সাধাৰণ সম্পাদকক যোৱা 16 নৱেম্বৰ তাৰিখে এক ব্যক্তিগত বিদ্যালয়ত সাংস্কৃতিক অনুষ্ঠান উপভোগ কৰিব গৈছিল আৰু তেখেতক তাতেই কিছু দুৰ্বৃত্তই হানিখুচি হত্যা কৰিছিল। আমি এই হত্যা কাণ্ডক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ কেন্দ্ৰীয় সমিতিৰ আহ্বান মৰ্মে প্ৰতিখন জিলাৰ লগতে আজি শোণিতপুৰ জিলা সমিতিও 1 ঘণ্টা মানৱ শৃংখল কাৰ্যসূচী ঢেকিয়াজুলি চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ সন্মুখত আমি জৰিয়তে আমি প্ৰতিবাদ জনাইছোঁ। এই আমাৰ আমচু নেতা আমাৰ লোহিত হুসেইনৰ যি হত্যাকাৰী অতি শীঘ্ৰে কৰায়ত্ত কৰিব লাগে, লোহিত হুসেইনৰ পৰিয়ালক অতি শীঘ্ৰে এককালীন সাহায্য প্ৰদান কৰিব লাগে, লোহিত হুসেইনৰ হত্যাকাৰীক উচিত তদন্তৰ জৰিয়তে হত্যাকাৰীক দোষী সাব্যস্ত কৰি ফাঁচীৰ ব্যৱস্থা কৰিব লাগে। আমি আমচু নেতাৰ এই হত্যাকাণ্ডত আমি সহজভাৱে ল'ব পৰা নাই। যি সময়ত ছাত্ৰ নেতাৰ এজনৰ সুৰক্ষা নাই, সেইটো মানে দেশত আমাৰ সাধাৰণ ৰাইজৰ অৱস্থা কেনেকুৱা হ'ব? আমি অতি শীঘ্ৰে আমাৰ শোণিতপুৰ জিলা প্ৰশাসনৰ জৰিয়তে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ, এই ছাত্ৰ নেতা হত্যাকাৰী অতি শীঘ্ৰে কৰায়ত্ত কৰিব লাগে আৰু দোষী কৰায়ত্ত কৰি অতি শীঘ্ৰে ফাষ্ট্ৰেক আদালতৰ জৰিয়তে শাস্তি প্ৰদান কৰিবৰ কাৰণে আমি শোণিতপুৰ জিলা আমচুৰ ফালৰ পৰা আমি আহ্বান জনাইছোঁ। ঢেকিয়াজুলিৰ পৰা প্ৰশান্ত বৈশ্য, ৰিপৰ্ট অসম আদিত্য। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেড ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইনমেণ্ট পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিচ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।